গুড মৰ্ণিং ষ্টুডেণ্টছ টুডে' উই উইল ডিছকাছ দ্য টাইগাৰ কিং বাই কল্কি অ'কে তোমালোকৰ ভিছ ডাছ লেচন ভিছ দাছ বুকখনত থকা দ্য টাইগাৰ কিং নামৰ এটা গুৰুত্বপূৰ্ণ পাঠ আৰু এই পাঠটো লিখিছে কল্কি নামৰ লেখকজনে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ সুবিধাৰ কাৰণে মই লাইন বাই লাইন পঢ়াবলৈ চেষ্টা কৰিছোঁ তোমালোকক ছামাৰাইজ কৰি নিদিওঁ যাতে ভালদৰে বুজি পোৱা লেচনটো সেইকাৰণে লাইন বাই লাইন পঢ়াবলৈ চেষ্টা কৰিছোঁ প্ৰথমতে চাওঁ হা ইয়াত বিফৰ ইউ ৰিড এটা কুৱেশ্যন দিছে হোৱাট ইজ দ্য জেনেৰেল এটিটিউড অফ হিউমেন বিংছ টুৱাৰ্ডছ ৱাইল্ড এনিমেলছ অ'কে ইয়াত কি কৈছে বন্য জীৱ জন্তুৰ প্ৰতি মানুহৰ সাধাৰণ দৃষ্টিভংগী কেনেধৰণৰ অ'কে এইটো তোমালোকক ডিচকাছ কৰিবলৈ দিছে আমাৰ জীৱ জন্তুসমূহৰ প্ৰতি আমাৰ দৃষ্টিভংগী কেনেকুৱা ধৰণৰ এইটো তোমালোকে নিশ্চয় বুজি পাইছা গতিকে আমি ষ্টাৰ্ট কৰোঁ লেচনটো দ্য মহাৰাজা অৱ প্ৰতিমণ্ডপুৰম ইজ দ্য হিৰো অৱ দি ষ্টৰী অ'কে ইয়াত এজন মহাৰাজৰ কথা কোৱা হৈছে অ'কে তেওঁ হৈছে প্ৰতিমণ্ডপুৰমৰ এজন ৰজা অ'কে আৰু তেওঁৱে হৈছে এই ষ্টৰিটোৰ নায়ক অৰ্থাৎ হিৰো হি মে' বি আইডেণ্টিফাইড এজ হিজ হাইন ইজ জামেদৰ জেনেৰেল খিলেডাৰ মেজৰ শ্বভাগ্যভ চাম্হাৰী অ'কে মহাৰাজা ধীৰাজ বিশ্বভূমণ সম্ৰাট চাৰ জিলানী জাং জাং বাহাদুৰ এম এ ডি এছ এ চি টি চি অ'ৰ চি আৰ চি কে অ'কে ছাত্ৰ ছাত্ৰীসকল এইবোৰ হৈছে তেওঁৰ নাম তোমালোকে মনত ৰাখিবা এইখিনি খুবেই গুৰুত্বপূৰ্ণ হোৱাট হোৱাট ৱেৰ দ্য নেমছ অফ আৱাৰ মহাৰাজা অ'কে বা তেওঁৰ নামবোৰ কি আছিল তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে গতিকে এইখিনি খুব গুৰুত্বপূৰ্ণ তোমালোকে মন দিবা তাৰপাছত চোৱা বাট দিছ নেম ইজ অফ এণ্ড শ্বৰ্টেণ্ট টু দ্য টাইগাৰ কিং তেওঁৰ যদিও এইবোৰ নাম আছিলে বহুতবোৰ কিন্তু তেওঁক সাধাৰণতে দ্য টাইগাৰ কিং নামেৰে জনা গৈছিল অ'কে আই হেভ কাম ফৰৱাৰ্ড টু টেল ইউ হোৱাই হি কেম টু বি নৌন এজ টাইগাৰ কিং অ'কে ইয়াত আমাৰ নেৰেটৰ নেৰেটৰ মানে কোন যিয়ে কাহিনীটো বৰ্ণনা কৰি থাকে আৰু ইয়াত ৰাইটাৰজনকে আমি নেৰেটৰ বুলি ভাবিছোঁ অ'কে কাৰণ ইয়াত আই বুলি কোৱা হৈছে ছ' এইটো ফাৰ্ষ্ট পাৰ্চন নেৰেটৰ হয় গতিকে ইয়াক নেৰেটৰ নেৰেটৰে কি কৈছে যে মই এতিয়া আগবাঢ়িছোঁ কিয় তেওঁ বাঘ ৰজা হিচাপে পৰিচিত হ'ল অ'কে আই হেভ কাম ফৰৱাৰ্ড টু টেল ইউ হোৱাই হি কেম টু বি নৌন এজ টাইগাৰ কিং তেওঁ কিহৰ কাৰণে বাঘ ৰজা বা টাইগাৰ কিং বুলি জনা গ'ল সেইটো কথা ক'বলৈ মই আগবাঢ়িছোঁ অ'কে মই বুলি কোনে কৈছে নেৰেটৰজনে কৈছে আই হেভ ন' ইনটেনশ্যন অফ প্ৰিটেণ্ডিং টু এডভান্স অনলি টু এণ্ড ইন এ ষ্ট্ৰেটেজিক উইথড্ৰল অ'কে ইয়াত কি কৈছে যে মাত্ৰ সমাপ্তি ঘটাবৰ বাবে তাৰমানে কেৱল লেচনটো মই শেষ কৰিবৰ কাৰণে মই মানে উদ্দেশ্য নহয় মই কেৱল লেচনটো শেষ কৰাটোৱে মানে মোৰ কোনো ধৰণৰ উদ্দেশ্য নহয় অ'কে ইভেন দ্য ট্ৰিট অফ এ ষ্টোকা বোম্বাৰ উইল নট থ্ৰ' মি অফ ট্ৰেক অ'কে ইয়াত কি কৈছে যদি ষ্টোকা বোম্বাৰ অ'কে ষ্টোকা বোম্বাৰ হৈছে এখন বোমাৰু বিমান অ'কে ষ্টোকা বোম্বাৰেও যদি মোক আহি ভাবুকি দিয়ে তথাপিতো মই এই মানে কাহিনীটো শ্বৰ্ট কৰি নথওঁ বা শেষ কৰি নিদিওঁ তাৰমানে ইয়াত কি কৈছে নেৰেটৰে গোটেই কাহিনীটো ডিটেইলছত ক'বলৈ মানে চেষ্টা কৰিছে দ্য ষ্টোকা ইফ ইট লাইকছ কেন বি টে হেষ্টি ৰিট ৰিট ফ্ৰম মাই ষ্ট'ৰি অ'কে ইয়াত এইটো অলপ কমেডী টাইপ ইয়াত কি কৈছে যে যদি ষ্টোকা বোম্বাৰ আহি পিনে বিচাৰে মানে যে মোৰ কাহিনী নুশুনাকৈ তেওঁ গুচি যাব বিচাৰে তেতিয়াহ'লে তেওঁ নিশ্চয় যাব পাৰে মোৰ কাহিনীৰ পৰা অসন্তোষজনক কথা এৰাই চলিবলৈ মানে ষ্টোকা বোম্বাৰ অতি শীঘ্ৰেই আঁতৰি যাব পাৰে অ'কে ইয়াত ষ্টোকা বোম্বাৰৰ কথাটো এটা আমাক আমোদ দিবৰ কাৰণে অনা হৈছে ৰাইট এট দ্য ষ্টাৰ্থ ইট ইজ ইম্পেৰিটিভ টু ডিচক্ল'জ এ মেটাৰ অফ ভাইটেল ইম্পৰটেঞ্চ এবাউট দ্য টাইগাৰ কিং অ'কে ইয়াত নেৰে তৰে কি কৈছে আৰম্ভ কৰাৰ সময়তে এইটো উল্লেখ কৰা দৰকাৰ যে বাঘৰজাৰ এটা অতি উল্লেখযোগ্য কথা আছিল অ'কে ৰাইট এট দ্য ষ্টাৰ্ট আৰম্ভ কৰাৰ আগতে ইট ইজ ইম্পাৰিটিভ টু ডিচক্ল'জ এ মেটাৰ অফ ভাইটেল ইম্পৰটেঞ্চ এবাউট দ্য টাইগাৰ কিং টাইগাৰ কিঙৰ এটা উল্লেখযোগ্য কথাটো ডিচক্ল'জ কৰাটো অৰ্থাৎ তোমালোকৰ আগত কৈ দিয়াটো এটা দৰকাৰী সেইকাৰণে তেওঁ ক'ব ওলাইছে এভৰি ওৱান হু ৰিচ অফ হিম উইল এক্সপেৰিয়েঞ্চ দ্য নেচাৰেল ডিজায়াৰ টু মিট এ মেন অফ হিজ ইন ডমিটেবল অ'কে ইনডমিটেবল কাৰেজ ফেচ টু ফেচ অ'কে ইয়াত কি কৈছে তেওঁৰ বিষয়ে অধ্যয়ন কৰা প্ৰত্যেকেই তেওঁৰ বিষয়ে যিসকলে জানে প্ৰত্যেকেই এজন দুৰ্য ব্যক্তিক এজন অতি ইনডমিটেবল অৰ্থাৎ ইনডমিটেবল মানে দুৰ্য যাক কোনেও মানে হৰুৱাব নোৱাৰে অ'কে কাৰেজ কাৰেজ মানে কি সাহসী দুৰ্য ব্যক্তিক মুখামুখিকৈ লগ কৰি অভিজ্ঞতা অৰ্জন কৰিবলৈ সকলোৱে বিচাৰে অৰ্থাৎ তেওঁৰ যেনেকুৱা ধৰণৰ তেওঁৰ মানে পাৰ্চনেলিটি আছিলে তেওঁৰ ব্যক্তিত্ব আছিল তেওঁৰ কেনেকুৱা সাহস আছিল অ'কে সেইখিনি যোনে শুনে তেওঁ সঁচাকৈয়ে সেই ব্যক্তিজনক মুখামুখিকৈ লগ কৰিবলৈ ইচ্ছা কৰিবই বাট দেৰ ইজ ন' চান্স অফ ইটছ ফুলফিলমেণ্ট কিন্তু সেই আশা পূৰণ কৰাৰ কোনো ধৰণৰ চান্স নাই কিহৰ কাৰণে নাই এজ ভাৰত চেইট টু ৰামা এবাউট দশৰথ দ্য টাইগাৰ কিং হেজ ৰিচড ডেট ফাইনেল এবৰ্ড অফ অল লিভিং ক্ৰেছাৰ্ছ অ'কে চ' দশৰথৰ বিষয়ে ভৰত ৰামক কোৱাৰ দৰে এতিয়া দশৰথ কোন আছিলে ৰামৰ দেউতাক আছিলে হয়নে নহয় ত' এইটো ৰামায়ণৰ পৰা আনিছে অলপমান কথা দশৰথৰ বিষয়ে ভৰতে ৰামক কোৱাৰ দৰে বাঘ ৰজাই সকলো জীৱিত বস্তুৰে শেষ আশ্ৰয়স্থল পাইছিল অ'কে দশৰথৰ বিষয়ে ৰামে ৰাম মানে ৰামক ভৰতে কৈছিল যে এতিয়া আৰু দশ তেখেতৰ দেউতাকক আৰু লগ কৰাৰ সময় নাই কাৰণ তেখেতৰ দেউতাকে এই জীৱিত ব্যক্তি মানে জীৱিত প্ৰাণীৰ পৰা মানে সম্বন্ধ এৰাই এটা বেলেগ ষ্টেজত গুচি গৈছে অৰ্থাৎ বেলেগ এটা আশ্ৰয়স্থল পাইছেগৈ ঠিক সেইদৰে আমাৰ টাইগাৰ কিঙেও সকলো জীৱিত বস্তুৰ পৰা আঁতৰি এক শেষ আশ্ৰয়স্থল পাইছে অৰ্থাৎ তেখেতৰ মৃত্যু হৈছে অ'কে এইখিনি কথাকে তেখেতৰ মৃত্যু হৈছে অৰ্থাৎ টাইগাৰ কিঙৰ মৃত্যু হৈছে এইখিনি কথাকে ঘূৰাই পকাই আমাৰ ৰাইটৰে লিখিছে অলপমান আমোদ দিবৰ কাৰণে আমাক ইন আদাৰ ৱৰ্ডছ দ্য টাইগাৰ কিং ইজ ডেট অ'কে অন্য ভাষাত ক'বলৈ হ'লে বাঘ ৰজাৰ মৃত্যু হৈছিল ঠিক আছে এইখিনি নিশ্চয় বুজি পাইছা তোমালোকে তাৰপাছত চোৱা দ্য আ মেনাৰ অফ হিছ ডেথ ইজ এ মেটাৰ অফ এক্সট্ৰা অৰ্ডিনাৰী ইণ্টাৰেষ্ট অ'কে ইট কেন বি ৰিভিল্ড অনলি এট দ্য এণ্ড অফ দ্য টেইল তেওঁৰ মৃত্যুৰ যিটো বিষয় সেইটো এটা বিশেষ মন কৰিবলগীয়া দ্য মেনাৰ অফ ইজ ডেট ইজ এ মেটাৰ অফ এক্সট্ৰা অৰ্ডিনাৰী ইণ্টাৰেষ্ট অ'কে এক্সট্ৰা অৰ্ডিনাৰী ইয়াত এটা ইণ্টাৰেষ্ট আছে বিশেষ কিবা এটা মানে আমোদজনক কিবা এটা বিষয় আছে অ'কে ইট কেন বি ৰিভিল অনলি এট দ্য এণ্ড অফ দ্য টেইল আৰু সেইটো কেতিয়া আমি গম পাম আৰু এইটো ৰিভিল হ'ব মানে ওলাই পৰিব কেতিয়া একেবাৰে শেষত এই কাহিনীটোৰ একেবাৰে শেষত আমি গম পাম অ'কে ইয়াত কাহিনীৰ শেষতহে কেৱল ব্যক্ত কৰিব পাৰি অৰ্থাৎ ক'ব পাৰি দ্য ম'ষ্ট ফেণ্টাষ্টিক এছপেক্ট অফ হিজ ডি মাইজ অ'কে ডিমাইজ মানে কি মৃত্যু হোৱা ৱাজ ডেট এছ চোন এছ হি ৱাজ বৰ্ণ এষ্ট্ৰলজাৰ্ছ হেড ফ'ৰটল ফ'ৰটল মানে ভৱিষ্যতবাণী অ'কে ফ'ৰটল কৰা মানে কি ভৱিষ্যতবাণী কৰা ফ'ৰটল মিনচ ভৱিষ্যতবাণী ডেট ওৱান ডে' ডেট টাইগাৰ কিং উড একচুৱেলি হেভ টু ডাই অ'কে তেওঁৰ যেতিয়া জন্ম হৈছিল তেতিয়াই এটা ভৱিষ্যতবাণী কৰিছিলে এষ্ট্ৰলজাৰে যে টাইগাৰ কিঙৰ এদিন বাস্তৱিকতে মৃত্যু হ'ব অ'কে তাৰপাছত কি লিখা আছে দ্য চাইল্ড উইল গ্ৰ' আপ টু বিকাম দ্য ৱাৰিঅৰ অফ ৱাৰিয় হিৰ' অৱ হিৰোজ চেম্পিয়ন অফ চেম্পিয়নছ অ'কে কি কৈছে যে শিশুটো যোদ্ধাৰু যোদ্ধা অ'কে ৱাৰিয়'ৰ অফ ৱাৰিয় ৱাৰিয়ৰ মানে কি যোদ্ধা যোদ্ধাৰু যোদ্ধা হিৰো অৱ হিৰ'জ নায়কৰ নায়ক অৰ্থাৎ মহানায়ক চেম্পিয়ন অফ চেম্পিয়নছ অ'কে চেম্পিয়নৰো চেম্পিয়ন হিচাপে গঢ়ি উঠিব বাট অ'কে ডট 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 তাৰমানে ইয়াত কি আছে ছাছপেঞ্চ আছে কিন্তু দেথ দেয়াৰ লিপছ এণ্ড শ্বেলুথ হাৰ্ট অ'কে ডে বাইট দেয়াৰ লিপছ এণ্ড শ্বেলোট হাৰ্ড অৰ্থাৎ তেওঁলোকৰ উঠবোৰ কঁপি উঠিল আৰু কণ্ঠৰ ৰুদ্ধ হৈ গৈছিল মানে কথা ক'বলৈ পৰা নাছিল আৰু তেওঁলোকৰ মাতটো ৰৈ গৈছিল হুৱেন কম্পেল চেলোত মানে চেলুত মানে গিলা চেলোট হাৰ্ট তেওঁলোকে গিলিব পৰা নাছিল অৰ্থাৎ কণ্ঠটো ৰুদ্ধ হৈ গৈছিল ৰৈ গৈছিল হুৱেন কম্পেল্ড টু কণ্টিনিউ দ্য এষ্ট্ৰলজাৰ্ছ কেম আউট উইথ ইট অ'কে যেতিয়া তেওঁলোকে মানে সম্পূৰ্ণ ক কথাখিনি ক'বলৈ কৰিবলৈ বাধ্য কৰা হ'ল যে ক'বই লাগিব বুলি তেতিয়া জ্যোতিষীসকলে ক'লে অ'কে যেতিয়া তেওঁলোকক মানে বাধ্য কৰোৱা হ'ল যে ক'বই লাগিব তেতিয়া তেওঁলোকে ক'লে কি ক'লে দিছ ইজ এ ছিক্ৰেট হুইট শ্বুড নট বি ৰিভিল্ড এট অল অ'কে এইটো এটা গোপন কথা যিটো মুঠৰ ওপৰত জনাজনী কৰা নাযায় মানে এইটো এটা চিক্ৰেট কথা আৰু ইয়াক আমি মানে উলিয়াই দিব নোৱাৰোঁ ৰিভিল্ড ৰিভিল কৰা মানে উদঙাই দিয়া অ'কে উদঙাই দিব নোৱাৰোঁ বা মানুহে জনাজাত কৰিব নোৱাৰোঁ এণ্ড য়েট উই আৰ ফৰ্চ টু স্পিক আউট কিন্তু তথাপি আমি ক'বলৈ বাধ্য দ্য চাইল্ড বৰ্ণ আণ্ডাৰ দিছ ষ্টাৰ উইল ওৱান দে হেভ টু মিট ইটছ ডেট অ'কে কি কৈছে যে শিশুটো এই শিশুটো এইটো নক্ষত্ৰৰ প্ৰভাৱত জন্ম হৈছে আৰু এদিন ইয়াৰ মৃত্যু হ'ব তোমালোকে নিশ্চয় জানা যেতিয়া ল'ৰা ছোৱালী জন্ম পায় আমাৰ সমাজত কি কৰা হয় জ্যোতিষীসকলে নাম গণনা কৰে হয়নে নহয় আৰু তেতিয়া শিশুটো কোনটো নক্ষত্ৰত জন্ম হৈছে কোনটো ক্ষণত জন্ম হৈছে কি বাৰে কি কেনেকুৱা ধৰণৰ হ'ব কি ৰাশি এইবোৰ কয় হয়নে নহয় আৰু তেতিয়া শিশুটোৰ ভৱিষ্যতবাণীও অলপমান কৈ দিয়ে ঠিক সেইদৰে এজন এজনতো ৰয়েল হয় মানে নহয় ৰয়েল মানে কিং হয় তেওঁ ৰজাৰ পৰিয়ালত জন্মগ্ৰহণ কৰা অ'কে তেওঁ এজন প্ৰিন্স হয় গতিকে তেওঁৰ বিষয়েতো কোৱাটো স্বাভাৱিক এতিয়া কি কৈছে যে তেওঁ এইটো নক্ষত্ৰত জন্মগ্ৰহণ কৰিছে গতিকে তেওঁ এদিন মৃত্যু হোৱাটো মানে নিশ্চিত এট ডেট ভেৰী মোমেণ্ট এ গ্ৰেট মিৰাক টুক প্লেচ কিন্তু সেই মুহূৰ্ততে এটা আচৰিত ঘটনা মিৰাক মানে আচৰিত ঘটনা এটা ঘটিলে কি হৈছিল এন এষ্ট এন এষ্টাইজিং ফ্ৰেছ এমাৰ্জ ফ্ৰম দ্য লিভচ অফ দ্য টেন ডে অ'ল্ড জিলানী জং জং বাহাদুৰ অ' ৱাইজ প্ৰফেটছ অ'কে সেইখিনি সময়ত এটা আচৰিত ঘটনা ঘটিলে কি ঘটিল যে দহদিনীয়া কেঁচুৱা অ'কে জিলানী জং জং বাহাদুৰ অ'কে এইটো দ্য টাইগাৰ কিঙৰ আন এটা নাম হয়নে দ্য টাইগাৰ কিং বা সেই শিশুটোৱে দহদিনীয়া এটা শিশুৱে শিশুৰ ওঠৰ পৰা মানে ফুটি উঠিল অৰ্থাৎ শিশুটোৱে কথা ক'লে কি ক'লে অ' ৱাইজ প্ৰফেটছ ৱাইজ মানে জ্ঞানী আৰু প্ৰফেট মানে কি জ্যোতিষীসকল আৰু কৈছে অ' ৱাইজ প্ৰফেটছ হেই বুদ্ধিমান হেই জ্ঞানী জ্যোতিষীসকল এভৰি ওৱান ষ্টু ট্ৰান্স ট্ৰাঞ্চফিক্স ইন টু ষ্টুপি ফেকচন অ'কে সকলো মানুহ কি হৈছিল আচৰিত হৈ পৰিছিল অ'কে আৰু জঠৰ হৈ গৈছিল মানে একদম সকলো নিস্তব্ধ হৈ পৰিছিল অ'কে দে লুকড ৱ ৱাইডলি এট ইটছ আৰ্ডাৰ এণ্ড ব্লিংক অ'কে সকলোৱে ইজনে সিজনৰ মুখলৈ চাইছিল আৰু সিহঁতৰ চকুবিলাক ডাঙৰ হৈ গৈছিল অ'কে অ' ৱাইজ প্ৰফেটছ অ'কে আকৌ কৈছে শিশুটোৱে আকৌ কৈছে কি কৈছে অ' ৱাইজ প্ৰফেটছ ইট ৱাজ আই হু স্প'ক অ'কে অ' বুদ্ধিমান প্ৰফেটসকল অৰ্থাৎ মানে জ্যোতিষীসকল জ্ঞানী লোকসকল কথা কোৱাজন ময়ে ইট ৱ ৱ ৱাজ আই হু স্পক অ'কে যিজনে কথা কৈছে সেইজন ময়ে এইখিনি কথা কোনে কৈছে সৰু শিশু অ'কে দহদিনীয়া এটা শিশু জিলানী জং জং বাহাদুৰ অৰ্থাৎ আমাৰ মহাৰাজাই কৈছে দিছ টাইম দেৰ ৱেৰ ন' গ্ৰাউণ্ডছ ফৰ ডাউট যেতিয়া দ্বিতীয়বাৰ শিশুটোৱে মাত দিলে তেতিয়া আৰু সন্দেহ কৰাৰ মানে কোনো কথাই নাছিল অ'কে ইট ৱাজ দ্য ইনফেণ্ট ইনফেণ্ট মানে কি শিশু অ'কে ইট ৱাজ দ্য ইনফেণ্ট বৰ্ণ জাষ্ট টেন ডেইজ এগ' হু হেড এনাউঞ্চিয়েটেড দ্য ৱৰ্ডছ শ্ব' ক্লিয়াৰলি ক্লিয়াৰলি অ'কে এইখিনি আছোঁ এইখিনি পাইছোঁ আমি যে এইটো আছিল এটা দহদিন আগতে জন্ম হোৱা শিশুৰ মুখেৰে কোৱা স্পষ্ট শব্দ অ'কে ইমান ধুনীয়াকৈ ইমান স্পষ্টকৈ এটা দহ দিন আগতে জন্ম পোৱা শিশু এটাই মাত দিছে দীফ এষ্ট্ৰলজাৰ টুক অফ হিছ স্পেকটেকুল্ছ স্পেকটিকলছ মানে চশমা অ'কে স্পেকটেকুললছ মানে কি চশমা মনত ৰাখিবা এণ্ড গেজ আইডেণ্টিফা আইডেন ইণ্টেণ্টলি এড দা বেভী অ'কে চ' ইয়াত কি কৈছে চিফ এষ্ট্ৰলজাৰ মানে মুখ্য এষ্ট্ৰলজাৰ তাত এজনে এষ্ট্ৰলজাৰ নাই এজনে জ্যোতিষী নাই কেইবাজনো জ্যোতিষী আহিছে এজন মুখ্য জ্যোতিষী আৰু বাকীবিলাক কি আছিলে তেওঁৰ সহায়কাৰী জ্যোতিষী আছিলে অ'কে মুখ্য জ্যোতিষীজনে তেওঁৰ চশমাযোৰ খুলি ল'লে আৰু উৎসুকতাৰে শিশুটোৰ ফালে চালে আৰু মানে আমাৰ ৰজাৰ ফালে চালে গেষ্ট গেষ্ট মানে মন দি চোৱা অ'কে অল দ'জ হু আৰ বৰ্ণ উইল ওৱান ডে হেভ টু ডাই অ'কে শিশুটোৱে কি ক'লে এতিয়া ব্ৰেকে যিখিনি উৰ্ধকৰ্মাৰ ভিতৰত আছে সেইখিনি কোনোবাই কোৱা কথা অ'কে সেইখিনি হৈছে ডাই ল কাৰোবাৰ মুখেৰে কোৱা কথা চ' ইয়াত কি কৈছে অল দ'জ হু আৰ বৰ্ণ উইল ওৱান ডে হেভ টু ডাই অ'কে যি জন্ম লয় অ'কে তেওঁ এদিন হ'লেও এদিন মৃত্যু হ'বই অ'কে অৰ্থাৎ জন্ম লোৱা প্ৰত্যেকে এদিন হ'লেও মৃত্যুবৰণ কৰিবই লাগিব উইথ ড'ট নিদ য়ৰ প্ৰেডিকচনছ টু ন' ডেট আমাক আপোনাৰ কোনো ভৱিষ্যতবাণীৰ প্ৰয়োজন নাই কাৰণ এইটো সাধাৰণ কথা সকলোৱে জানে যে এদিন জন্মগ্ৰহণ কৰিলে এদিন মৃত্যু হ'বই গতিকে উই ড'ণ্ট নিড ইউৰ প্ৰেডিকচনছ টু ন' ডেট আপোনাৰ ভৱিষ্যতবাণী জনাৰ আমাৰ কোনো প্ৰয়োজন নাই দেৰ উড বি ছাম চেন্স ইন ইট ইফ ইউ কুড টেইল আজ দ্য মেনাৰ অফ ডেট ডেথ অ'কে কি কৈছে যদি তাৰ মাজতো ইয়াতো এটা অৰ্থ থাকিব যদিহে আপুনি আমাক ক'ব পাৰে যে মৃত্যু কেনেদৰে হ'ব অ'কে দেয়াৰ উড বি চাম চেঞ্চ অ'কে তাত এটা অৰ্থ থাকিব ইফ ইউ কুড টেইল আজ দ্য মেনাৰ অফ ডেট ডেথ সেই মিটটো কেনেধৰণেৰে হ'ব যদি আপুনি ক'ব পাৰে তেতিয়াহ'লে তাত কোনোবা নহয় কিবা এটা অৰ্থ থাকিব দ্য ৰয়েল ইনফেণ্ট আটৰ্ট দিছ ৱৰ্ডছ ইন হিজ লিটিল্কুইকি স্কুইকি ভইচ স্কুইকি মানে সৰু শিশুৰ মাত আৰু অ'কে শিশু শিশুটোৱে এই কথাখিনি অতি স্পষ্টকৈ কৈছিল অ'কে শিশুটিৰ এইখিনি কথা খুব ধুনীয়াকৈ খুব মানে স্পষ্টকৈ সুধিছিল অ'কে দীফ এষ্ট্ৰলজাৰ প্লেষ্ট হিজ ফিংগাৰ অন হিজ নৌজ ইন অণ্ডাৰ অ'কে মুখ্য জ্যোতিষীজনে আচৰিত হৈ তেওঁৰ হাতৰ আঙুলি নাকত লগালে অ'কে চিন্তা কৰিলে আচৰিত হৈ তেওঁৰ হাতৰ আঙুলিটো নাকত লগালে এ বেবী ব্ৰলি টেন ডেইজ অ'ল্ড অ'পেনছ ইটছ লিভছ ইন স্পীচ অ'কে আচৰিত হৈছে যে দহদিনীয়া এটা শিশু অ'কে কিবাকৈ দহদিন হৈছে এই কেঁচুৱা এটাই এটা কথা ক'ব পাৰিছে অ'কে অকল কথা কোৱাই নহয় নট অনলি ডেট কেৱল কথা কোৱাই নহয় ইট অলছ' ৰেইজেজ ইণ্টেলিজেণ্ট কুৱেশ্যনছ তেওঁ আকৌ এটা বুদ্ধি ইণ্টেলিজেণ্ট মানে কি বুদ্ধিদীপ্ত হয়নে নহয় তো ইণ্টেলিজেণ্ট কুৱেশ্যন এটাও তেওঁক সুধিব পাৰিছে অ'কে ইনক্ৰেডিবল অ'কে অবিশ্বাস্য ইনক্ৰেডিবল মানে কি অবিশ্বাস্য অ'কে মনত ৰাখিবা ইনক্ৰেডিবল অবিশ্বাস্য ৰেডাৰ লাইক দ্য বুলেটিনছ ইছুড বাই দ্য ৱাৰ অফিচ দেন ফেক্স অ'কে ইয়াত কি কৈছে ৰেডৰ লাইক দ্য বুলেটিনচ ইছ্যুড বাই দ্য ৱাৰ অফিচ অ'কে ৱাৰ অফিচৰ পৰা ইছ্যু হোৱা বুলেটিনতকৈ মানে ই অতি অবিচ্ছেক্য অকে দেন তাতকৈ বেছি ফেক হয় অ'কে দেন ফেকছ ডেট শ্বিফ এষ্ট্ৰলজাৰ টু হিজ ফিংগাৰ অফ হিজ ন'জ এণ্ড ফিক্সড হিজ আইজ আপন দ্য লিটিল প্ৰিন্স অ'কে ইয়াত কি কৈছে মানে মুখ্য জ্যোতিষীজনে স্থিৰ দৃষ্টিৰে মানে সেই সৰু ল'ৰাটোলৈ চাইছিল দ্য চিপ এষ্ট্ৰলজাৰ টুক হিজ ফিংগাৰ অফ হিচ ন'জ তাৰ নাকৰ পৰা আঙুলিটো নমাইছিল আৰু ফিক্স হিজ আইচ আপন দ্য লিটিল প্ৰিন্স তেওঁৰ চকু সেই শিশুটোৰ ওপৰত মানে নিবদ্ধ কৰিছিল অ'কে দ্য প্ৰিন্স ৱ ৱাজ বৰ্ণ ইন দ্য আৱাৰ অফ দ্য ব'ল্ড অ'কে ইয়াত কি কৈছে মানে এষ্ট্ৰলজাৰজনে কৈছে শিশুটো অৰ্থাৎ ৰাজকুমাৰ দ্য প্ৰিন্স মানে কোন কাৰ কথা কৈছে ৰাজকুমাৰজনৰ কথা কৈছে আমাৰ ৰজা তো ৰাজকুমাৰৰ জন্ম হৈছিল কি সময়ত আৱাৰ অফ দ্য বুল অৰ্থাৎ খাৰ মানে বোল মানে কি খাৰ গৰু সেই খাৰ গৰুৰ সময়ত মানে লগ্নত কি হৈছিল আমাৰ ৰাজকুমাৰজনৰ জন্ম হৈছিল দ্য বোল এণ্ড দ্য টাইগাৰ আৰ এনেমিজ অ'কে বোল আৰু টাইগাৰ বাঘ আৰু সাৰ গৰু কি হয় এনেমি হয় ইটো আনটোৰ শত্ৰু হয় ডেৰ ফ'ৰ সেইকাৰণে ডেট কামছ ফ্ৰম দ্য টাইগাৰ অ'কে সেইকাৰণে তেখেতৰ মৃত্যু ক'ৰ পৰা আহিব বাঘৰ পৰা আহিব অৰ্থাৎ বাঘৰ দ্বাৰা তেখেতৰ মৃত্যু হ'ব সি এক্সপ্লেইন আৰু তেওঁ ধুনীয়াকৈ এইখিনি বৰ্ণনা কৰিছিল কোনে কৈছিল এইখিনি কথা অ'কে এইখিনি কথা কৈছিল চিফ এষ্ট্ৰলজাৰজনে ইউ মে' থিংক ডেট ক্ৰাউন প্ৰিন্স জাং জাং বাহাদুর ওয়া থ্রোন ইন টু এ কুয়েক হেন হি হার্ড দ্য ওয়ার্ল্ড টাইগার ওকে ইউ মে থিঙ্ক ইয়াত আমার নেটরে আমা কেছে অর্থাৎ রিডারসল কেছে আমি যে পড়ি আছো আমাকে কেছে ইউ মে থিঙ্ক তোমালকে ভাবি পড়া বা তুমি ভাবিব পড়া হয়তো ডেট ক্রাউন প্রিন্স জাং জাং বাহাদুর ওয়া স্রোন ইন টু এ কুয়েক হুয়েন হি হার্ড দ্য ওয়ার্ড টাইগার যেটা মানে আমাৰ জং জং বাহাদুৰে যেতিয়া বাঘ শব্দটো শুনিলে টাইগাৰ শব্দটো শুনিলে তেতিয়া যেন তে মানে যুৱৰাজ আমাৰ ৰাজকুমাৰ যেন প্ৰকাণ্ড জোকাৰ জোকাৰণিৰ মাজতহে দলিয়াই দিয়া হৈছিল তুমি এনেকুৱা ধৰণৰ ভাবিব পাৰা অ'কে যে তেওঁ বাঘৰ বাঘ শব্দটো শুনাৰ লগে লগে তেওঁ যেন কঁপি উঠিছিল এনেকুৱা এনেকৈ ভাবিব পাৰা ডেট ৱাজ একজেক্টলি হোৱাট ডিট নট হেপেন অ'কে কিন্তু ইয়াত কি কৈছে প্ৰকৃততে তেনেকুৱা একো হোৱা নাছিল অ'কে ইয়াত নেৰে আমাক কৈছে যে টাইগাৰ মাতটো টাইগাৰ নামটো শুনাৰ লগে লগে নিশ্চয় আমাৰ ৰাজকুমাৰে ভয়ত কঁপি উঠিছিল বুলি তুমি ভাবিব পাৰা কিন্তু ডেট ৱাজ একজেক্টলি হোৱাট ইট নট হেপেন তেনেকুৱা ধৰণৰ একোৱেই হোৱা নাছিল এজ চুন এজ শিশ প্ৰণাউন্স্ড যেতিয়া শিশুটোৱে মানে শুনা পাইছিল অ'কে এই টাইগাৰ শব্দটো উচ্চাৰণ কৰা শুনা পাইছিল প্ৰনাউন্সড অৰ্থাৎ উচ্চাৰণ কৰা শুনা পাইছিল দ্য ক্ৰাউন প্ৰিন্স কেভ হে ডিপ গ্ৰাউল অ'কে গ্ৰাউল মানে কি গেঙেৰি মাৰি উঠা অ'কে গেঙেৰি মাৰি উঠা খঙত মানে ভোৰ ভৰাই উঠা আৰু প্ৰিন্সে অৰ্থাৎ আমাৰ ৰাজকুমাৰে খঙত মানে গেঙেৰি মাৰি উঠিছিল আৰু টেৰিফাইং ৱৰ্ডছ এমাৰ্ছ ফ্ৰম হিজ লিপছ তেওঁৰ মুখৰ পৰা মানে টেৰিফাইং অৰ্থাৎ ভয় লগা কিছুমান শব্দ ওলাই আহিছিল লেট টাইগাৰ্ছ ভি ৱেৰ অ'কে ইয়াত কি কৈছে বাঘ সাৱধান লেট টাইগাৰ্ছ ভি ৱেৰ অ'কে এই এইখিনি কথা কোনে কৈছে উদ্ধকৰ্মাৰ ভিতৰত থকা কথাখিনি কোনে কৈছে আমাৰ ৰাজকুমাৰে কৈছে তাত টাইগাৰ কিঙে কৈছে দিছ একাউণ্ট ইজ অ'নলি এ ৰিয়ুমৰ অ'কে ৰাইভ ইন প্ৰতিবন্ধপুৰম পাথ উইথ হিন চাইড উই মে' কনক্লুড ইট ৱাজ বেষ্ট অন চাম ট্ৰুথ অ'কে ইয়াত কি কৈছে দিছ একাউণ্ট ইজ অন এ ৰি ৰিউমাৰ ইন প্ৰতিবন্ধ প্ৰতিবন্ধপুৰ ৰিউমাৰ মানে কি ৰিউমাৰ মানে হৈছে কিছুমান আজব মানে গুজব অ'কে উৰা বাতৰি আৰু ঠিক ইয়াত কি কৈছে এই কথা প্ৰতিমণ্ডময় পুৰমত মানে প্ৰতিবন্ধপুৰমত কি হৈছিল এটা ৰিউমাৰ এটা গুজব বা এটা উৰা বাতৰি টাইপত মানে ঘূৰি আছিল তাত প্ৰচলিত হৈ আছিল বাট উইথ হিন চাইট উই মে' কনক্লুড টিট ৱাজ বেষ্ট অন ছাম ট্ৰুথ কিন্তু পূৰ্বৰ যিটো ঘটনা আমাক কৈছে ত' সেইখিনি চাই আমি ক'ব পাৰোঁ যে এইটো এটা সত্য কথাৰ ওপৰতহে আধাৰিত আছিল তাৰপাছত চোৱা ক্ৰাউন প্ৰিন্স জং জং বাহাদুৰ জং জং বাহাদুৰ গ্ৰীউ এইটো গ্ৰীউ হয় ডব্লিউ হয় গ্ৰীউ টলাৰ এণ্ড ষ্ট্ৰংগাৰ ডে বাই ডে অ'কে ইয়াত কি কৈছে ক্ৰাউন প্ৰিন্স আমাৰ যুৱৰাজ অ'কে জং জং বাহাদুৰ দিনক দিনে ডাঙৰ হৈছিল আৰু শক্তিশালী হৈছিল অৰ্থাৎ হৃষ্টপুষ্ট হৈছিল ন' আদাৰ মিৰাক মৰ্গ হিজ চাইল্ডহুড টেজ এপাৰ্ট ফ্ৰম দ্য ইভেণ্ট অলৰেডি ডেছক্ৰাইব অ'কে প্ৰথমতে যিটো আমাক মানে এটা কাহিনী আমাক বৰ্ণনা কৰিলে বা যিটো মিৰাক অৰ্থাৎ আচৰিত ঘটনা যিটো তেওঁৰ শিশুকালত সেই দহদিনীয়া সময়তে ঘটিছিল সেইটোৰ পাছত আৰু কোনো ধৰণৰ আচৰিত ধৰণৰ ঘটনা ঘটা নাই দ্য বয় ড্ৰেংক এইখিনি ম'ষ্ট ইম্পৰটেণ্ট হয় মনত ৰাখিবা এইখিনি কথা মষ্ট ইম্পৰটেণ্ট দ্য বয় ড্ৰেংক দ্য মিল্ক of an English cow, okay? শিশুটোৱে কি খাইছিল ইংলিছ কাউৰ গাখীৰ খাইছিল অ'কে ইংলিছ গৰুৰ গাখীৰ খাইছিল ৱাজ ব্ৰতা বাইন ইংলিছ ন্যানী আৰু এজন ইংলিছ ন্যানী অৰ্থাৎ ইংলিছ ধাত্ৰীৰ দ্বাৰা তেওঁ ডাঙৰ দীঘল হৈছিল টিউটৰ ইন ইংলিছ বাই এন ইংলিছ মেন আৰু ইংলিছ শিকাইছিল তেওঁ এজন ইংলিছৰ টিউচ মানে টিউটৰে এজন ইংলিছৰ শিক্ষকে ছ' নাথিং বাট ইংলিছ ফিল্মছ অ'কে তেওঁ ইংলিছ ফিল্মৰ বাহিৰে একোৱেই দেখা চোৱা নাছিল অ'কে একজেক্টলি এজ দ্য ক্ৰাউন প্ৰিন্সেছ অফ অল দ্য আদাৰ ইণ্ডিয়ান ষ্টেটছ ডিট অ'কে বাকী ভাৰতৰ বাকীবিলাক ৰাজ্যৰ যিবোৰ ৰাজকুমাৰ আছে সেইসকল যেনেদৰে ডাঙৰ দীঘল হৈছিল ঠিক তেনেদৰেই আমাৰ জং জং বাহাদুৰো ডাঙৰ দীঘল হৈছিল অ'কে আৰু কাষত এটা কুৱেশ্যন আছে খুব ইম্পৰ্টেণ্ট হয় চাবা হোৱাট ডিট দ্য ৰয়েল ইনফেণ্ট গ্ৰ' আপ টু বি অ'কে মই নেক্সট বেলেগ এটা ভিডিঅ' তোমালোকক কুৱেশ্যন এনচাৰবোৰ ডিছকাছ কৰিম আজি ভিডিঅ'টো দীঘল হৈ যাব গতিকে মই কুৱেশ্যন এনচাৰবোৰ আজি ডিচকাছ নকৰোঁ মই তোমালোকক দেখাই দিছোঁ এইটো ম'ষ্ট ইম্পৰ্টেণ্ট হয় হোৱাট ডিড দ্য ৰয়েল ইনফেণ্ট ক্ৰপ আৰু ইয়াৰ আনচাৰটো এইখিনিতে আছে ঠিক আছে আমাৰ ৰয়েল ইনফেণ্ট অৰ্থাৎ ৰাজকুমাৰ কেনেদৰে ডাঙৰ দীঘল হৈছিল এইখিনি কথা ইয়াত আছে তোমালোকে লিখিবা কেনেদৰে ডাঙৰ দীঘল হৈছিল মানে টলাৰ এণ্ড ষ্ট্ৰংগাৰ হৈছিল ডে' বাই ডে' অ'কে তাৰপাছত কি আছে দ্য বয় ড্ৰেংক দ্য মিল্ক অফ এণ্ড ইংলিছ কা সেইখিনি কথা তোমালোকে নিজৰ ভাষাত লিখিব লাগিব তাৰপিছত চোৱা হুৱেন ই কেম অফ এইজ এট টুৱেণ্টি অ'কে তেওঁৰ বয়স যেতিয়া টুৱেণ্টি হৈছিল এইখিনি কথা হুৱেন হি কেম অফ এইজ এড টুৱেণ্টি দ্য ষ্টেট হুইচ হেড বিন উইথ দ্য ক'ৰ্ট অফ ৱৰ্ডছ আন টিল দেন কেম ইন টু হিজ হেণ্ডছ অ'কে ঠিক হৈছে যেতিয়া তেওঁৰ বয়স বিছ বছৰ হৈছিল তেতিয়ালৈকে ন্যায়ালয়ৰ অধীনত আছিল সেইখন ক'ৰ্টৰ অধীনত আছিলে অ'কে সেই ৰাজ্যখন তাৰপাছত তেওঁৰ হাতলৈ আহে ইমান দিনে তেওঁ সৰু হৈ আছিল গতিকে তেওঁৰ হাতত মানে ৰাজ্যৰ ভাৰ অৰ্পণ কৰা হোৱা নাছিল যেতিয়া তেওঁৰ বয়স বিছ বছৰ হ'ল তেতিয়া তেওঁক ৰজা বতা হ'ল বাট এভৰি ওৱান ইন দ্য কিংডম ৰিমেম্বৰ দ্য এষ্ট্ৰলজাৰ্ছ প্ৰেডিকশ্যন কিন্তু কিংডমৰ সেই ৰাজ্যখনৰ প্ৰত্যেকেই মনত ৰাখিছিল কি মনত ৰাখিছিল এই এষ্ট্ৰলজাৰজনে যি প্ৰেডিকশ্যন কৰিছিলে যি ভৱিষ্যতবাণী কৰিছিল সেইখিনি কথা মনত ৰাখিছিল মেনি কণ্টিনিউ টু ডিচকাছ দ্য মেটাৰ আৰু বহুতেই সেই কথাখিনি আলোচনা কৰিছিল অ'কে আলোচনা কৰোঁ মানে মেনি কণ্টিনিউত বহুতেই কণ্টিনিউ কৰি আছিল অৰ্থাৎ আলোচনাটো মানে আলোচনা কৰি আছিল অ'কে টু ডিচকাছ দ্য মেটাৰ অ'কে সেই যিটো ঘটনা ঘটিছিল ৰজা সৰুকালত সেই ঘটনাটো বহুতেই মানে এতিয়াও ডিচকাছ কৰে আৰু শ্ল'লি ইট কেম টু দ্য মহাৰাজাছ এয়াৰ্ছ অ'কে আৰু লাহে লাহে এইটো আমাৰ মহাৰাজৰ কাণত পৰি গ'ল পৰিছিল দে আৰ এনোমাৰেবল ফৰেষ্ট ইন দ্য প্ৰতিবন্নপুৰম ষ্টেট অ'কে প্রতিমন্নপুৰমত বিভিন্ন বহুত বহুত অসংখ্য জংঘল আছিল অ'কে অ অসংখ্য অৰণ্য আছিল দে হেড টাইগাৰ চিণ্ডেম আৰু তাত টাইগাৰ আছিল বাঘ আছিল দা মহাৰাজা নিউ দ্য অ'ল্ড চেইং অ'কে মহাৰাজে জানিছিল সেই বুঢ়া বয়সস্থ ব্যক্তিজনে অৰ্থাৎ মানে জ্যোতিষীজনে কি কৈছিল সেইখিনি কথা মনত আছিল অ'কে দ্য মহাৰাজা নিউ দ্য অ'ল্ড চেং ইউ মে' কিল ইভেন এ কাউ ইন চেল্ফ ডিফেন্স অ'কে ইয়াত কি কৈছে মহাৰাজাজনে জানিছিল অ'ল্ড চেং বুঢ়া মানে ব্যক্তিসকলে কি কয় সেই কথা তেওঁ জানিছিল কি কয় যে ইউ মে' কিল ইভেন এ কাউ ইন চেল্ফ ডিফেন্স অ'কে চেল্ফ ডিফেন্স ডিফেন্স মানে কি আত্মৰক্ষা আত্মৰক্ষাৰ কাৰণে তুমি আনকি গৰু হত্যা কৰিব পাৰা এনে গু হত্যা অৰ্থাৎ গৰু হত্যাটো এটা মহাপা বুলি ধৰা হয় হিন্দু ধৰ্মৰ মতে ত' ইয়াত যিহেতু এজন প্ৰতিবন্ধমপুৰমৰ ৰজাৰ কথা কৈছে তো এজন এজন হিন্দু ৰজা তো তেওঁ বয়সস্থ ব্যক্তিসকলে কোৱা কথাষাৰ মনত আছে যে তুমি আত্মৰক্ষাৰ কাৰণে আনকি বাঘ গৰুও হত্যা কৰিব পাৰা তেতিয়াহ'লে বাঘনো কি আৰু গতিকে বাঘো হত্যা কৰিব পাৰা দে আৰয়াৰ কুড ছাৰ্টেনলি বি ন' অবজেকশ্যন টু কিলিং টাইগৰছ ইন চেল্ফ ডিফেন্স গতিকে আত্মৰক্ষাৰ কাৰণে নিজক ৰক্ষা কৰাৰ কাৰণে টাইগাৰটো যদি তুমি হত্যা কৰা বাঘু যদি হত্যা কৰা তেতিয়াহ'লে কোনো ধৰণৰ অবজেকশ্যন নাথাকিব বা কোনো ধৰণৰ আপত্তি নাথাকিব দা মহাৰাজা ষ্টাৰ্টেড আউট অন এ টাইগাৰ হান্দ অ'কে মহাৰাজাই এতিয়া কি কৰিলে বাঘ চিকাৰৰ আৰম্ভ কৰিলে অ'কে বাঘ চিকাৰৰ কাৰণে তেওঁ আৰম্ভ কৰিলে এইখিনিৰ পৰা আহি গ'ল অ'কে তাৰপাছত চোৱা দা মহাৰাজা হোৱা থ্ৰিল্ড বিয়ণ্ড মেজৰ ৱেন হি কিল্ড হিজ ফাৰ্ষ্ট টাইগাৰ মহাৰাজে যেতিয়া এটা বাঘ মাৰিছিল তেতিয়া তেওঁ মানে আনন্দৰ সীমা নোহোৱা হৈ গৈছিল অ'কে হি চেণ্ড ফৰ দ্য ষ্টেট এষ্ট্ৰলজাৰ এণ্ড শ্ব'ড হিম দ্য ডেড পিষ্ট অ'কে তেওঁ সেই মুখ্য এষ্ট্ৰলজাৰ ষ্টেট এষ্ট্ৰলজাৰজনক তেওঁ মাতি আনিলে আৰু তেওঁক সেই মানে মৰা বাঘটো দেখালে হোৱাটোৱেও ছে নাও সি ডিমাণ্ডেড আৰু তেওঁ মানে সুধিলে আৰু এষ্ট্ৰলজাৰজনক সুধিলে কি বুলি হোৱাট ডু ইউ চেন নাও এতিয়া আপুনি কি ক'ব য়'ৰ মেজেষ্টি মেকিল নাইনটি নাইন টাইকাৰছ ইন একজেক্টলি দ্য ছেইম মেনাৰ অ'কে ইয়াত কি কৈছে য়'ৰ মেজেষ্টি য়'ৰ মেজেষ্টি মানে কাক কয় মহাৰাজ বা স্বৰ্গদেউ ইয়ৰ মেজেষ্টি মে কিল নাইনটি নাইন টাই কৰ একজেক্টলি দ্য ছেইম মেনাৰ মহাৰাজে ঠিক একেদৰেই নাইণ্টি নাইনটা অৰ্থাৎ নিৰান্নব্বৈটা বাঘ বধ কৰিব পাৰিব অ'কে বাট ডট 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 অ'কে ইয়াত ছাছপেঞ্চ আছে কিন্তু কিন্তু কি দ্য এষ্ট্ৰলজাৰ ড্ৰাউল অ'কে এষ্ট্ৰলজাৰটো মানে লাহে লাহে কৈছিল আৰু অলপ কঁপি উঠিছিল কিন্তু কি বাট হোৱাট স্পীক স্পিক উইদাউট ফিয়েৰ এইখিনি কথা কোনে কৈছে মহাৰাজে কৈছে মহাৰাজে কি কৈছে কিন্তু কি স্পিক উইডাউট ফেয়াৰ ভয় নকৰাকৈ মানে নিৰ্ভয়ে কোৱা কোৱা আৰু বাট ইউ মাষ্ট বি ভেৰী কেয়াৰফুল উইথ দ্য হাণ্ড্ৰেড টাইগাৰ এষ্ট্ৰলজাৰজনে কৈছে যে বাট ইউ মাষ্ট বি ভেৰী কেয়াৰফুল কিন্তু আপুনি এশ নম্বৰৰ টাইগাৰটো বাঘটো মাৰোঁতে আপুনি সাৱধান হ'ব লাগিব অ'কে হোৱাট ইফ দ্য হাণ্ড্ৰেড টাইগাৰ ৱেৰ অলছ' কিল্ড অ'কে ইয়াত কি কৈছে আমাৰ ৰজাই সুধি সুধিছে হোৱাট ইফফ দ্য হাণ্ড্ৰেড টাইগাৰ ৱেৰ অলছ' কিলছ যদি মই এশ নম্বৰ বাঘটো মাৰি পেলাওঁ তেতিয়া কি হ'ব দেন আই উইল টেয়াৰ আপ অল মাই বুকচ অন এষ্ট্ৰলজি অ'কে ইয়াত কি কৈছে এইখিনি কথা জ্যোতিষীয়ে কৈছে দেন তেতিয়াহ'লে আই উইল টেয়াৰ আপ টেয়াৰ আপ মানে কি ছিগি পেলোৱা অল মাই বুকছ অন এষ্ট্ৰলজি অ'কে জ্যোতিষাস্ত্ৰৰ মোৰ যিবিলাক কিতাপ আছে গোটেইবিলাক মই ফালি পেলাম চেট ফায়াৰটো ডেম সেইবোৰ জ্বলাই দিম এণ্ড ডট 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 অ'কে এণ্ড তাৰ পাছত কি কৰিম এণ্ড আকৌ সুধিছে ৰজাই আৰু আই চেল কাট অফ মাই টাফ অ'কে কি কৈছে এইটো বহুত ডাঙৰ কথা কৰিছে যে আই চেল কাট অফ মাই টাফ মই মোৰ টিকনি কাটি পেলাম অৰ্থাৎ এওঁ এজন জ্যোতি জ্যোতিষী মানে তেওঁ এজন কি ব্ৰাহ্মণ হয় অ'কে পুৰুষিত হয় অ'কে তেওঁ কৈছে যে মই মোৰ টিকনি এইটো এজন বামুণৰ কাৰণে এজন পুৰোহিতৰ কাৰণে তেওঁৰ টিকনিটো বহুত সন্মানীয় হয় অ'কে কিন্তু তেওঁ কি কৈছে যদি মোৰ প্ৰেডিকশ্যন যদি অশুদ্ধ হয় বা আপুনি যদি এশ নম্বৰ টাইগাৰটো যদি মাৰি পেলাব পাৰে তেতিয়াহ'লে মই মোৰ এষ্ট্ৰলজি বুকবিলাক ফালি পেলাম সেইবিলাকত জুই লগাই দিম আৰু মই মোৰ টিকনিটো কাটি পেলাম ক্ৰপ মাই হেয়াৰ শ্বৰ্ট মোৰ চুলিবিলাক চুটি চুটি কৰি পেলাম এণ্ড বিকাম এন ইঞ্চুৰেঞ্চ এজেণ্ট আৰু মই এজন বীমা এজেণ্ট ইঞ্চুৰেঞ্চ এজেণ্ট হৈ পৰিম তাৰ এষ্ট্ৰলজাৰ ফিনিছ টন এণ্ড ইনকহাৰেণ্ট নোট অ'কে মানে জ্যোতিষীজনে এটা অস্পষ্ট আৰু অভূতগম্যভাৱে মানে নজনাকৈ আৰু ইনকহাৰেণ্ট অ'কে তেওঁ ভাবি নোচোৱাকৈ সেই কথাখিনি তেওঁ সম্পূৰ্ণ কৰিলে অ'কে ষ্টুডেণ্টছ আজি আজি এইখিনিয়ে ডিচকাছ কৰিছোঁ তোমালোকৰ একেলগে গোটেইখিনি ডিচকাছ নকৰোঁ নেক্সট ভিডিঅ'ত আমি পিছৰখিনি ডিচকাছ কৰিম আশা কৰি আশা কৰিছোঁ তোমালোকে নিশ্চয় অলপ হ'লেও বুজি পাবা ভিডিঅ'টো ভালদৰে চাবা আৰু কিবা সুধিব লগা থাকিলে সুধিবা ঠিক আছে কমেণ্ট বক্সত সুধিব পাৰা